So dear students, আমি nature of roots বা মূলৰ প্ৰকৃতি আমি জানাৰ আগতে আমি quadratic equation যিটো জেনাৰেল ফৰ্ম আছে সেইটো অকমান চাই লওঁ আমি ax square plus bx plus c is equals to 0 যত আমাৰ কি হয় a not equals to 0 fine so ইয়াক যদি আমি কম্পিউটিং স্কয়াৰ মেথডেৰে আমি অকমান কৰি প্লাই আমি quadratic equation টো উলিয়াম ঠিক আছে কেনেকৈ কৰিম চাবা তোমালোকে এটো আমি a ৰে আমি ডিভাইড কৰিলে কি হ'ব এটো ক্যান্সেল হৈ যাব x স্কয়াৰ থাকি যাব এটো হ'ব b by a into x plus c by a equals to 0 হৈ গল ঠিক আছে সো এতিয়া আমি কি কৰিম x square টো থৈ দিও ফৰ্মুলা মতে প্লাস আছে সো প্লাসে থাকিলে এটো আমি 2 into x into এটো b by a আছে সো b to উপর নিউমারেটর সেম থাকিব বাট যেটো ডিনোমিনেটর আছে এটো 2 মাল্টিপ্লাই হৈ যাব মিন্স এটো হৈ যাব twice a ইয়াত সিম্পলি a আসলে সো 2 মাল্টিপ্লাই হলে কি হৈ যাব twice a ঠিক আছে আলটিমেটলি ইকুয়ালিটি মেইনটেইন হৈ আছে প্লাস ইয়াত b by twice এটো আমাৰ ইয়াত b হৈ গল হয় না জানো সো আমি কি হৈ যাব এটো আমাৰ b by twice a whole square so etu extra term ahi je ahi gol tak ami maintain koribo kane equality ki korim b by twice a whole square ta minus kori dim thik ase equality dhuniya maintain hoy gol tar pisor ami ki korim plus etu c by a is equals to 0 pati dim thik ase so etia ki korim ei khini pa ekhile ke amar ki likhibo parim x plus b by twice a whole square plus what ase hani তাৰছত আমি কি কৰিম এই যেটো মাইনাস আছে ইকুয়াল সানে ইফাল লৈ যাও সো এটো কি হ'ব একবাৰ একেবাৰ ভাঙি দিও b স্কয়াৰ হ'ব ওপৰত তলত হ'ব 4a স্কয়াৰ ঠিক আছে 2 স্কয়াৰ is 4 a স্কয়াৰ is a স্কয়াৰ এটো মাইনাস আছে সরি প্লাস আছে ইফালে গলে মাইনাস হ'ব c by a ওকে সো ইয়াক যদি আমি এলসিএম ললে কি হ'ব 4 হ'ব এটো a স্কয়াৰ ফাইন সো 4a স্কয়াৰ আছে সো ইয়াত থাকি যাব সিম্পলি b স্কয়াৰ minus ইয়াত চাবা ইয়াত কি আছে a আছে সো এটা কুচি যাব দ্যাট মিন্স থাকি যাব 4a আৰু এটো লগতে c আছে হয়নে সো এতিয়া কি কৰিম এই স্কয়াৰ যেটো আছে দুইফালে স্কয়াৰ ৰুট লগাই দিম স্কয়াৰ ৰুট লগাই দিলে মানে কি হ'ব আমাৰ স্কয়াৰটো উঠি যাব x + b by twice a equal plus minus আমি কমপ্লিট ৰুট হ'ব গোটেইখিনিত কি হ'ব b স্কয়াৰ minus 4ac by 4a স্কয়াৰ ফাইন সো এতিয়া চাবা ইয়াত তো আমি স্কয়াৰ ৰুট কৰিব নোৱাৰো সো কি হ'ব প্লাস মাইনাস উপৰটো b স্কয়াৰ minus 4ac ইয়াতো স্কয়াৰ ৰুট আমি একো নাজানো কাৰণ abc ভ্যালু একোই নাজানো বাট তলটো কি আছে 4a স্কয়াৰ আছে 4a স্কয়াৰ ৰুট হলে 2a স্কয়াৰ ৰুট হলে a ঠিক আছে সো এনেকৈ আমি কৰিব পাৰিম সো এতিয়া চাবা এই যেটো প্লাস b by twice আছে আমি ইফালে ৰাইট সাইড লৈ যাম সো ইয়াত কি হৈ যাব x = এটো প্লাস আছে ইফালে গলে minus b by twice a plus minus root over b square minus 4ac by twice a এতিয়া সবাই এটো twice সো LCM তো আমি লৈ লও LCM তো লৈ ললে আমাৰ কি হৈ যাব তলত থাকি যাব twice a ইয়াত থাকিব minus b plus minus root over b square minus 4ac সো এই যে ৰুটৰ ভিতৰত b square minus 4ac পাই গলো তো এই পাৰ্টটোৱে হৈ গল আমাৰ নেচাৰ অফ ৰুটস বা ডিসক্ৰিমিনেন্ট বুলি আমি কব পাৰিম ঠিক আছে ডিসক্ৰিমিনেন্ট বুলি কম ভেদ নিৰূপক বুলি কম ঠিক আছে সো ইয়াত চাবা এই যেটো আমি b স্কয়াৰ minus 4ac লৈছো ইয়াত চাবা তোমালোকে যদি হে গ্ৰেটাৰ দেন 0 হয় ঠিক আছে এটো ক্যালকুলেশন কৰা যদি গ্ৰেটাৰ দেন 0 মানে পজিটিভ হৈ যায় তেতিয়ালে আমি কি পাম ইউনিক ৰিয়েল ৰুটস ঠিক আছে দুইটা বেলেগ ৰিয়েল নাম্বাৰ ৰিয়েল ৰুটস পাম ঠিক আছে ৰিয়েল ৰুটস পাম লগতে দুইটা বেলেগ হ'ব ইউনিক হ'ব আর যদি হে আমার ইকুয়াল টু 0 হয় b স্কয়ার minus 4ac equals to 0 হৈ যায় তেতিয়ালে কি হ'ব ইকুয়াল ৰিয়েল ৰুটস বুলি পাম ঠিক আছে এইখিনি বস্তু তোমালোকে ভেৰি ভেৰি ইম্পৰ্টেন্ট এক্সামত আহি থাকিব এমসিকিউজত আহি থাকিব তোমালোকে ভালকে মনত ৰাখিবা ঠিক আছে ফাৰ্স্টটো পালো আমি গ্ৰেটাৰ দেন 0 সেকেন্ডটো পালো ইকুয়াল টু 0 আৰু লাস্টটো হৈ গল লেস দেন 0 means less than 0 means negative numbers ঠিক আছে নেগেটিভ নাম্বার কেনেকৈ -33 পাই গলো তেতিয়া আমাৰ প্ৰবলেম হৈ যাব that means ইয়াত no real roots বা no real solution ঠিক আছে সো এইটো হৈ গল আমাৰ নেচাৰ অফ ৰুটস বা আমি কম ডিসক্ৰিমিনেন্ট ওকে বা ভেদ নিৰূপক ঠিক আছে সো ইয়াৰ ওপৰত আমি এইটো চাই ললে পিছত আমি কোৱাড্ৰেটিক ইকুৱেচনটো সলভ কৰাত আমাৰ কাৰণে ইজি হৈ যায় সো তোমালোকৰ কাৰণে এটা কথা কৈ থওঁ এই যেটো লাষ্টত আমি পালো এইটো বেলেগ একো নহয় এইটোৱে হৈ গল আমাৰ কোৱাড্ৰেটিক equation so dear student মই এটা ইকুৱেচন এটা লৈ লৈছো সাবা কি দিয়া আছে 4x square plus x minus 3 equals to 0 ইয়া কোৱেচন এনেকুৱা ধৰণৰ থাকিব পাৰে if they exist if the roots exist then solve by any method বা কেতিয়াবা কমপ্লিটিং স্কয়াৰ বা কেতিয়াবা কোৱাড্ৰেটিক ফৰ্মুলা বা ফ্যাক্টৰাইজ মেথড কৰিব
লাগিব সো যদি তোমালোকে ইফ দে এক্সিষ্ট বুলি কয় মিন্স আমি ডিসক্রিমিনেন্ট বা নেচাৰ এপ্ৰোচ অলপ আগতে যেনেকৈ ডিসকাস কৰিছিলো আমি সেইটো থ্ৰু দি আমি ইয়াক সলভ কৰি দিব পাৰিম তো ইয়াত চাবা তোমালোকে হিয়াৰ ইয়াত a ইকুয়াল কি হৈ গল 4 মানে ax স্কয়ার প্লাস bx প্লাস c যেটো আমাৰ নরমাল স্ট্যান্ডার্ড ফর্ম আসলে ax স্কয়ার প্লাস bx প্লাস c ইকুয়ালস টু 0 তাহলে কম্পেয়ার কৰি দিম ঠিক আছে a জায়গাত কি আছে 4 আছে b জায়গাত কি আছে আমাৰ একো নাই মানে 1 আছে আৰু c জায়গাত কি আছে -3 আছে ঠিক আছে a b c ভ্যালু খিনি পাই গলো সো a b c ভ্যালু খিনি আমাৰ যেটো ডিসক্রিমিনেন্ট আসলে দ্যাট ইজ therefore b square minus 4ac কারণ এটো উপরে ডিপেন্ড করে root of it positive hobo equal to 0 hobo negative hobo ঠিক আছে so আমি পাতি চাও b square means 1 square minus 4a a means 4 into c means -3 ঠিক আছে so 1 square করলে 1 hobo minus minus plus 4 4 জন 16 16 3 যা 48 so sum up করলে কিমান hobo 49 আমি কি পালো এটো গ্রেটার দেন 0 পুনতকে ডাঙৰ পালো ধনাত্মক পালো ঠিক আছে সো আমাৰ কি হ'ব ইয়াত কি হ'ব সো the solutions are unique and real unique hobo আৰু real hobo ঠিক আছে সো এতিয়ালৈকে যেহেতু আমি b স্কয়ার - 4ac উলিয়াই ললো তো কমপ্লিটিং স্কয়ার মেথড কৰাৰ কোনো লজিকই নাই ঠিক আছে ডাইৰেক্টলি মই ফৰ্মুলাত কৈ দিম ঠিক আছে কিয় কৰিম তোমালোকে চাবা মই শৰ্টকাট এটা ইউজ কৰি পাৰিম ফৰ্মুলাটো মই পাতি লৈছো x - b plus minus root over b square minus 4ac by twice a fine so এটা চাবা minus b minus দিলো b জায়গাত কি আছে 1 মানে so plus minus root over এটা b square minus 4ac আকৌ মই ক্যালকুলেশন নকৰো কি কৰিম এই যে b square minus 4ac ইয়াত 49 টো মই লৈ ললো so পালো এই 49 টো ইয়াত ডাইৰেক্ট পাতি দিম ওকে divided by twice a 2 into a এই জায়গাত কি আছে 4 বুঝি পালা so ইয়াক যদি সলভ কৰো কি হ'ব -1 plus minus root 49 means square root of 49 is nothing but 7 okay and 2 4s are 8 হল এতিয়া চাবা -1 এবাৰ +7 by 8 নহলে এবাৰ কি হ'ব -1 -7 by 8 হ'ব দুটা বেলেগ বেলেগ পার্ট হ'ব সো দুইটা পার্টৰ কাৰণে আমি এক্সট্ৰা কে কৰিব লাগিব ঠিক আছে therefore x equals to -1 7 এবাৰ প্লাস পাতিলো +7 by 8 so 7 - 1 হলে 6 হ'ব 6 by 8 cancel কৰিলে কি হ'ব 2 3s are 2 4s are ঠিক আছে that means 3 by 4 পালো fine and x equals to এবাৰ কি কৰিম -1 -7 by 8 means কি হ'ব এটো -8 by 8 8 cancel 1 means that is equals to -1 so the roots are required roots are 3 by 4 and -1 ঠিক আছে এটো কোয়াড্রেটিক ফর্মুলা থৈ দিও আমি কৰি দিলো I hope তোমালোকে বুজি পাইছা কিবা যদি ডাউট আছে তোমালোকে কমেন্ট সেকশনত জনাই দিবা ঠিক আছে সো ডিয়ার স্টুডেন্টস আজি ভিডিওটো মই ইমানটা সমাপ্ত কৰিছো কিবা যদি ডাউট আছে তোমালোকে কমেন্ট সেকশনত জনাবা আৰু ইয়াত যিখিনি নেক্সট প্ৰবলেম আছে ইয়াৰ ৰিলেভেন্ট কেবাটাও কোৱেশ্চন আমাৰ আহিব পাৰে ওয়ার্ড প্ৰবলেম আহিব পাৰে সেইখিনি আমি নেক্সট ভিডিওত কৰিবলৈ ট্রাই কৰিম সো এইখিনি ভিডিও পাবৰ কাৰণে তোমালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা লগতে লাইক কৰি ভিডিওটো কেনেকুৱা পালা জনাবলৈ নাপাহৰিবা ওকে থ্যাংক ইউ হ্যাভ এ নাইস ডে